হয় সম্মিলিত মৰ্চাক অবজ্ঞা কৰি বিহালীত কংগ্ৰেছে প্ৰক্ষেপ কৰিলে প্ৰাৰ্থী বিহালীত গৌৰৱ গগৈৰ প্ৰিয় তথা সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে কংগ্ৰেছ হাইকমাণ্ডে কিছু সময় পাছতে তেজপুৰত সাংসদ গৌৰৱ গগৈক সাক্ষাৎ কৰি জয়ন্ত বৰাই আনুষ্ঠানিকভাৱে যোগদান কৰিব কংগ্ৰেছত বিহালী উপনিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী নিজাববীয়াকৈ ঘোষণা কৰা হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী অসমক অৱজ্ঞা কৰি অৰ্থাৎ অসম সন্মিলিত মৰ্চাক অৱজ্ঞা কৰি বিহালীত গৌৰৱ গগৈ প্ৰিয় সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্ৰদান কৰা হ'ল কংগ্ৰেছৰ টিকট আজি আনুষ্ঠানিকভাৱে তেজপুৰ আৱৰ্ত ভৱনত গৌৰৱ গগৈক সাক্ষাৎ কৰি কংগ্ৰেছত যোগদান কৰিব জয়ন্ত বৰাই ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিহালীত কংগ্ৰেছ শিবিৰত প্ৰতিক্ৰিয়া বিৰোধী শিবিৰত ব্যাপক প্ৰতিক্ৰিয়া এক আকৰ্ষণীয় যুঁজ বিহালীৰ উপ সমষ্টিৰ নিৰ্বাচনত চৌদিশে খোৱা কামোৰা পাঁচটা সমষ্টিত আটাইকেইটাতে খোৱা কামোৰা বিভিন্ন দলসমূহৰ মাজত আৰু বিশেষকৈ 2026 চনক লক্ষ্য কৰি যে বিৰোধী ঐক্যবদ্ধ হৈছিল বিৰোধী ঐক্যবদ্ধ হোৱাৰ সংকল্প লৈছিল আৰু সেই সংকল্প যেন থানবান হৈ পৰিল ব্যাপক জল্পনা কল্পনাৰ ওৰ পেলাই অৱশেষত কংগ্ৰেছে নিজাববীয়াকৈ ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম জয়ন্ত বৰা হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী আৰু ইয়াকে লৈ যথেষ্ট হলঠেকত পৰিছিল কংগ্ৰেছ নেতৃত্ব হলঠেকত পৰিছিল বিৰোধী ঐক্য মঞ্চ তথা অসম সন্মিলিত মৰ্চা কালি পুৱাৰে পৰা গৌৰৱ গগৈয়ে তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছিল বিহালীৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ চলাইছিল নিৰ্বাচনী ৰেলী বাহিৰ কৰিছিল প্ৰাৰ্থী ঘোষণা নকৰাকৈ এক প্ৰকাৰ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছিল গৌৰৱ গগৈ আৰু তাৰেই যেন ইংগিত দিছিল গৌৰৱ গগৈ যে জয়ন্ত বৰাই হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী আৰু অৱশেষত সকলো চৰ্চা জল্পনা কল্পনাৰ ওৰ পেলাই জয়ন্ত বৰাক দিয়া হ'ল প্ৰাৰ্থিত্ব পাঁচটা সমষ্টিৰ উপনিৰ্বাচন এই পাঁচটা সমষ্টিৰ চাৰিটা সমষ্টিত ইয়াৰ পূৰ্বেই কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰিছিল যদিও বিহালী সমষ্টিক লৈ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল নেতৃত্ব বিৰোধী ঐক্য মঞ্চৰ নেতৃত্ব পাঁচজনীয়া কমিটি গঠন কৰা হৈছিল বিহালী সমষ্টিৰ প্ৰাৰ্থিত্ব বাছনিক লৈ অৱশেষত সহমতত উপনীত নহ'ল বিৰোধী ঐক্য মঞ্চ সহমতত উপনীত নোহোৱাত আনকি এতিয়া অসম সন্মিলিত মৰ্চাই নিজাববীয়াকৈ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে লক্ষ্মীকান্ত কুৰ্মী হ'ব অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী এই মুহূৰ্তত আমি আমাৰ তিনিগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ গুৱাহাটীৰ পৰা আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আছে আৰু লগতে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সৈতে আমি সংযুক্ত হৈছোঁ মই তুষাৰ প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল যে জয়ন্ত বৰা তেজপুৰ অভিমুখে ৰাওনা হ'বলৈ প্ৰস্তুতি চলাইছিল শেহতীয়া আৰু কি খবৰ আছে হয় জয়ন্ত ইতিমধ্যে জয়ন্ত বৰা গৈ তেজপুৰত প্ৰায় উপস্থিত হৈছেগৈ আৰু এতিয়া ক'ব লাগিব যে আপুনি যিহেতু ইয়াৰ আগৰ বাতৰিত আমাক সুধিছিলে যে কংগ্ৰেছ শিবিৰৰ মাজত এতিয়া কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমি কংগ্ৰেছ শিবিৰৰ লগত যোগাযোগ কৰিছিলোঁ আৰু আমি যি তথ্য লাভ কৰিছোঁ কংগ্ৰেছৰ এক সূত্ৰৰ পৰা যে জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱাই আচলতে মনোনয়ন দাখিল কৰাৰ সম্ভাৱনা আছে তেওঁ মনোনয়ন দাখিল কৰিব বুলি ইতিমধ্যে এটা সূত্ৰই আমাক জানিবলৈ দিছে কিন্তু এই মুহূৰ্তলৈকে দিলীপ বৰুৱাই কিন্তু আনুষ্ঠানিকভাৱে কোনো মন্তব্য প্ৰকাশ কৰা নাই আৰু এ পি চি চিৰ ফালৰ পৰা আচলতে দিলীপ বৰুৱাক সৈমান কৰিবলৈ চেষ্টা কৰি থকা হৈছে কিন্তু এই মুহূৰ্তলৈকে আচলতে আমি যি তথ্য লাভ কৰিছো যে দিলীপ বৰুৱাই মনোনয়ন পত্ৰ আচলতে দাখিল কৰাৰ সম্ভাৱনা আছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে জয়ন্ত বৰাৰ যিসকল সমৰ্থক আছে যিসকলে জয়ন্ত বৰাৰ সৈতে বিজেপি কৰি আছিলে সেইসকল লোকো আচলতে এতিয়া উৎফুল্লিত হৈ পৰিছে আৰু আজি পুৱাই জয়ন্ত বৰাৰ ঘৰত কংগ্ৰেছ কৰ্মী সমান্তৰালকৈ বিজেপি কৰ্মীও বা বিজেপিৰ একাংশ বিষয়ববীয়াও আহি উপস্থিত হৈছে আৰু তেওঁলোকে আহি পেলাই জয়ন্ত বৰাক শুভেচ্ছা দিছে কাৰণ সকলোৱে প্ৰথম অৱস্থাত যেতিয়া জয়ন্ত বৰাই বিজেপি হৈ যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাই আছিলে তেতিয়া ভাবিছিলে যে টিকেটটো জয়ন্ত বৰাই পাব আৰু সকলোৱে হাত উজান দি জয়ন্ত বৰাৰ লগত লাগি গৈছিলে কিন্তু ডাঙৰ খবৰ ব্ৰেকিং নিউজ আপুনি আমাক জনাইছে যে জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱাইও নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে বা নিজাববীয়াকৈ প্ৰাৰ্থিত্ব ঘোষণা কৰি মনোনয়ন পত্ৰ দাখিলৰ কুচকাৱা চলিছে এইখিনি মুহূৰ্তত বিগ ব্ৰেকিং নিউজ তুষাৰ সংযুক্ত হৈ থাকিব হেমন্ত আপোনাৰ সৈতে সংযুক্ত হৈছোঁ তেজপুৰ পোৱা বুলি জানিব পৰা হৈছে আৱৰ্ত ভৱনত গৌৰৱ গগৈক সাক্ষাৎ কৰি কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ কথা কি আছে শেহতীয়া খবৰ
জয়ন্ত পাঁচ সমষ্টি যি উপনির্বাচন তার ভিতর বহুলভাবে চর্চিত সমষ্টিটি হয়েছে বিহালি আর বহু জল্পনা কল্পনার অন্তত শেহতীয়াক জয়ন্ত বরাক প্রার্থিত্ব প্রদান করেছে কংগ্রেস দলে আর সাংসদ গৌরব গগৈ যেহেতু পছন্দর প্রার্থী আছিল জয়ন্ত বরা আর এই মুহূর্তে বিশ্বনাথর জয়ন্ত বরা এই তেজপুর আবর্ত ভবনত উপস্থিত হয়েছে। আমি তেজপুর আবর্ত ভবনের পর এই পরিবেশ দেখাইছো আর উল্লেখ করি যে এই তেজপুর আবর্ত ভবনত এই কেউটা দিন বাহর পাতি জয়ন্ত বরাই ক্ষমা করব গৌরব গগৈয়ে নির্বাচনী যে কুচকাওয়াজ রণকৌশল সে প্রস্তুত করেছিল আর এই মুহূর্তে যেহেতু আমি তেজপুর আবর্ত ভবনত আই উপস্থিত হয়েছো আর আমার লগত জয়ন্ত বরা আছে যেহেতু মই জয়ন্ত বরার লগত পুনপুটিয়া গৈ মই কথা পতার চেষ্টা করিম আর কি কব যেহেতু আপনার প্রার্থিত্ব প্রদান করেছে আর এই মুহূর্তে আপনি আনুষ্ঠানিকভাবে আপনি কংগ্রেস দলত যেহেতু যোগদান করা নাই আজি কি সময় যোগদান করব? হয় 11 বজার ভিতর আসলে আমার যোগদান হব, গতি ভাল লাগিছে। মই আসলে ফর্মেলিটি আমার বাকি আসলে কিন্তু মই সেই সময়তে মই 18 তারিখে আসলে আমার যে নথিপত্র যে কাম আমার হয়েছিল আর মই মাননীয় সাংসদ গৌরব ডাঙরিয়াক সেদিনাই মই মোর যে ডকুমেন্টস মই দিছিল অ্যাপ্লিকেশন দিছিল আর মই সভাপতিদেবকে লগ করেছিল আর সভাপতিদেবই কলে যে আপনার যেহেতু ইচ্ছুক আছে আর আপনি ফর্মেলিটিসখিনি করেছেই গতি আমি আনুষ্ঠানিকতা আমি টিকেটের পিছলে আমি রাখি থাকি। দেখা গেছে আপনার কেন্দ্র করে যখন সম্মিলিত মর্চা সে বিভক্ত হয়েছে আর গৌরব গগৈ পছন্দ প্রার্থী হিসাবে চর্চিত হয়েছে আর আপনার অবশেষ যেহেতু প্রার্থিত্ব প্রদান করেছে এই সন্দর্ভত কি করব? হয় মোৰ যথেষ্ট ভাল লাগিছে, মোক বিশ্বাস করে ভারতীয় জাতীয় কংগ্রেসে মোক প্রার্থিত্ব প্রদান করেছে, গতি মই তেখেতসকলক মই অন্তরাত্মার পর কৃতজ্ঞতা জানাইছো, ভাল লাগিছে আর আমি নিশ্চয় জয়যুক্ত হম। আর যে আপনি সম্মিলিত মঞ্চের কথাটা কৈছে যে বিহালি সমষ্টিতে হোক বা অসমতে বিভিন্ন দল সংগঠন আছে আর এটা ইলেকশন জিকার কারণে ভোট ব্যাংকর যে ভারত জাতীয় কংগ্রেসের যে ভোট ব্যাংক আছে বিহালিত সেইটার কারণে আসলে কংগ্রেস দলের এজন প্রার্থীক টিকিট দিয়াটো সকলে বিচাৰিছিলে আর সম্মিলিত মঞ্চ অকমান মত হেৰি হব আর যেহেতু সকলোৰে নিজা নিজা রাজনৈতিক দলের একটা সিম্বলত নিজের ইলেকশন খেলার একটা হেঁপা থাকে, কিন্তু বিহালিত আসলে কংগ্রেসের হে একটা ভোট ব্যাংক আসে তো সেইটার কারণে আসলে কংগ্রেসে ক্যান্ডিডেট দিছে আর মই ভাবো সম্মিলিত মঞ্চ আকো মিলি থাকিব। দেখা গেছে যেহেতু আপনি সদ্য বিজেপি পদতিকে এজন নেতা আর ইতিপূর্বে আপনি নিজে উল্লেখ করেছিল যে বিহালিত বিজেপির পর আপনার সম্ভাবনীয়তা অধিক, কিন্তু পরবর্তী সময় সেয়া হয়ে নুঠিল, আপনি কংগ্রেসের পর যেহেতু প্রার্থিত্ব পাইছে আর দেখা পাওয়া গেছে এইকদিন প্রতিদিনেই বলে কোব লাগবে নির্বাচনী প্রচার চলার সমান্তরালক, কিন্তু গৌরব গগৈয়ে তেজপুর সংবাদ মাধ্যমের আগত উল্লেখ করেছিল যে তখেতে বিহালি সমষ্টি তৃণমূল কংগ্রেস বা যখন বিহালি সমষ্টি কংগ্রেসের নেতাকর্মী আছে মিলিত হব আসলে আপনার লই বিরোধ হয়েছে নাকি বা কংগ্রেস শিবিরের পর আপনার কি খবর আছে, আপনাকে সহমত প্রকাশ করেছে না বিরোধিতা করেছে? যথেষ্ট সহমত প্রকাশ করেছে আর ভারতীয় জাতীয় কংগ্রেস একটা বৃহত্তর দল, তখন সাংগঠনিক দিক যথেষ্ট উন্নত, তখন যা এক মাহপা বিহালি সমষ্টির দুটা ব্লক 17টা মন্ডলের সমূহ কার্যকর্তার লগত মত বিনিময় করেছিল আর কোনজন প্রার্থী জিকিব, কারণ ইলেকশনটো জিকাটো একটা মেইন ইস্যু থাকেই সদায়, গতি জিকা মানুষ হিসাবে তখেসকলে বিবেচনা করে ওলাইছিল আর যেহেতু আপনি অলপ আগতে কৈছে যে বিজেপিয়ে মোক প্রতারণা করে টিকিট নিদিলে তারপর মই নিজেই মই স্বইচ্ছাভাবে মই ভারতীয় জাতীয় কংগ্রেসের মই সংযোগ রাখিছিল আর এই মোৰ সংযোগের কারণে তখেসকলে গ্রাস লেভেলে বা দলীয় কার্যকর্তা সোধা পোছা করেছিল যে জয়ন্ত বরাক টিকিট দিলে আমার কিবা বিরোধ হব নাকি, তখেসকলে বিরোধ নহব বলে কোয়ার কারণে টিকিট দিছে আর তখেসকলে মোক জয়যুক্ত করাব বলে। হেমন্ত, এই মুহূর্তের একটা ডাঙর খবর তুষারে জানাইছে যে দিলীপ বৰুৱাইও মনোনয়ন দাখিল করার সম্ভাবনা আছে, কুচকাওয়াজ চলাই আছে কারণ বিরোধিতা করার নকরা এই বিষয়টলে চর্চা চলি আছে, বিহালি কংগ্রেসের মাজত প্রতিক্রিয়া অব্যাহত আছে, জয়ন্ত বরার
মনোনয়ন বা জয়ন্ত বৰাৰ প্ৰাৰ্থিত্ব তীব্ৰ বিৰোধিতা কৰা বুলিও একাংশই প্ৰকাশ কৰি আহিছে আৰু তাৰ মাজতে তুষাৰে জনাইছে যে দিলীপ বৰুৱাইও কাইলৈ মনোনয়ন দাখিল কৰিব। গতিকে ফেক্টৰ এতিয়া কেইবাটাও হ'ব জয়ন্ত বৰাৰ সন্মুখত, কি ক'ব তেওঁ? নিশ্চয় জয়ন্ত, মই পোনপটীয়াকৈ প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিম। যিহেতু জিলা সভাপতি দিলীপ বৰুৱাইও এটা চৰ্চা চলিছে তেখেতেও মনোনয়ন পত্ৰ দাখিল কৰিব বুলি, কিমান দূৰ সঁচা মিছা সেয়া সময় দেখা পোৱা যাব, কিন্তু তেখেতে বিৰোধিতা কৰিছে নেকি? নাই কৰা। প্ৰথম অৱস্থাত আচলতে চবেই যিহেতু ছয় সাতজন কেণ্ডিডেট আছে আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ জিকাৰ যিটো ৱেভ আছে বিহালীত, গতিকে সেইটোৰ ওপৰত লক্ষ্য কৰি যথেষ্ট কেণ্ডিডেট আছিলে, প্ৰায় সাতজন মানুহে টিকেট বিচাৰিছিলে। এতিয়া টিকেট কোনোবা এজন দিয়াৰ আগতে চবেই এইটো কম্পিটিশ্যন কৰিবই, সেইটো হৈ গ'ল কম্পিটিশ্যন। আৰু এতিয়া আমাৰ ৰণনীতিটো হ'ব জিকাৰ ৰণনীতি, নিশ্চয় তেখেতে কোনো বিৰোধ নকৰিব, কাৰণ তেখেত বহুত দিনৰ পৰা এই দলটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, দলটোৰ হৈ তেখেতে কাম কৰি আছে আৰু দলটো জিকোৱাৰ ক্ষেত্ৰত তেখেতে অহপুৰুষাৰ্থ চেষ্টা কৰিব। কিন্তু আৰু এটা চৰ্চা চলিছে অসম সন্মিলিত মৰ্চাৰ তৰফৰ পৰা লক্ষীকান্ত কুৰ্মী তেখেতক প্ৰাৰ্থিত্ব প্ৰদান কৰিব, সেইটো আমাৰ নেতৃবৃন্দই কথা পাতিব বা চি পি এম আচলতে চি পি এমৰ তেখেতসকলৰ এটা ভোট বেংক আছে, বহুত দিনত তেখেতে তেখেতসকলে কেণ্ডিডেট দিয়ে, 2021 চনতো তেখেতৰ হাত সকলোৱে দিছিলে, কিন্তু কংগ্ৰেছৰ আচলতে ভোট বেংকটো তেখেতসকলতকৈ বেছি, সেইটো কাৰণে আচলতে কংগ্ৰেছে এবাৰ টিকেটটো দিছে আৰু জিকাৰ কাৰণে, জিকাৰ স্বাৰ্থত আচলতে এইটো সিদ্ধান্ত লৈছে। যিহেতু 2021 চি পি এমে টিকেট দিওঁতে কংগ্ৰেছে নিজাববীয়াভাৱে কোনো কেণ্ডিডেট দিয়া নাছিলে, আৰু মই ভাবোঁ আজি কংগ্ৰেছে টিকেট দিওঁতেও চি পি এমে কোনো কাৰণতে নিজৰ দলীয় প্ৰাৰ্থিত্ব আগ নবঢ়ায়। কিন্তু দেখা পোৱা গৈছে তীব্ৰ প্ৰত্যাহ্বান হ'ব এইবাৰ আপোনাৰ ক্ষেত্ৰত। প্ৰত্যাহ্বানটো থাকিবই, চব ইলেকশ্যনে থাকিব, আৰু প্ৰত্যাহ্বানক নেওচাব বিহালীবাসী ৰাইজে, বিহালীবাসী ৰাইজ যে অপেক্ষাত আছে যে কেতিয়া আমি নমিনেশ্যন দিওঁ, কেতিয়া আমাক ভোট দিবলৈ পায়। কেইবজাত আপুনি ইয়াত আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্য পদ লাভ কৰিব আৰু মনোনয়ন যিহেতু কাইলৈ অন্তিম দিন বুলি জানিব পৰা গৈছে, গতিকে আপুনি মনোনয়ন হয়তো কাইলৈ দাখিল কৰিব, আজি আনুষ্ঠানিকভাৱে গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰত নে ক'ত কেনেদৰে আপুনি প্ৰাথমিক সদস্য পদ ল'ব? আমাৰ তেখেতসকলৰ মাজত আলোচনা চলি আছে নেতৃবৃন্দৰ ওচৰত, মই গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰত মই আহিছোঁ, তেখেতে পৰামৰ্শ দিব আৰু সেইমতে মই প্ৰাৰ্থিত্ব বা জইন কৰিম। হয়, এই মুহূৰ্তত আপোনাক শুভেচ্ছা জনাইছোঁ আৰু এয়া হৈছে বহু চৰ্চা।